প্রত্যেকগৰাকী মহিলা বা যুবতীয়ে নিজক সুন্দর করে রাখব বিচাৰে। মহিলাসকলৰ বা যুবতীসকলৰ আটাইতকৈ প্রিয় বস্তুয়ে হৈছে মেকআপ। অধিকাংশ মহিলা বা যুবতীয়ে তেওঁলোকৰ যি মেকআপৰ সামগ্রী বা তেওঁলোকৰ যি প্রসাধন সামগ্রী আছে সেই সামগ্রীসমূহ বেলেগ কাৰোবাক দিবলৈ টান পায়। কিন্তু আজি এই মুহূর্তত মই আপোনাক যিটো কথা কবলৈ আগবাঢ়িছো, যিটো ঘটনার কথা কবলৈ আগবাঢ়িছো, সেই ঘটনাটো শুনার পিছত আপুনি ভাবিব হাঁহিম নে কান্দিম। মেকআপৰ বাবে কাজিয়া হওয়ার কথা আপুনি শুনিছেনে? হয়, মেকআপৰ বাবে এখন কাজিয়া হৈছে আৰু এই কাজিয়া গৈ খানা পাইছেগৈ আৰু এই কাজিয়া হৈছে শাহু আৰু বোৱাৰীৰ মাজত। মূল কাৰণেই হৈছে মেকআপ। মেকআপৰ বাবে এই ধৰণেই এখন গৃহত, এটি ঘৰত কন্দল লাগিছে শাহু বোৱাৰী আৰু স্বামীৰ মাজত। মেকআপৰ বাবে এই কাজিয়াখন সংঘটিত হৈছে আৰু এই ঘটনা গৈ বৰ্তমান থানাও পাইছেগৈ। এজন ব্যক্তিয়ে বিয়া পাতিছিল আৰু শাহু বোৱাৰী আছিল, লগত ভাতৃ আছিল আৰু ভাতৃৰ পৰিবাৰ আছিল। তেওঁলোকৰ মুঠ সেই ধৰণেই তেওঁলোকৰ পৰিয়ালটো চলি আছিল আৰু যিগৰাকী ডাঙৰ বোৱাৰী, সেই ডাঙৰ বোৱাৰীকে মেকআপ কৰি খুব ভাল পায়। অধিকাংশ মহিলাই ভাল পায় মেকআপ কৰি আৰু সেই বোৱাৰীগৰাকীয়েও মেকআপ কৰি ভাল পায় আৰু গিৰিয়েক তেওঁৰ স্বামীয়ে তেখেতক মেকআপৰ সামগ্ৰী কেতিয়াবা প্ৰয়োজন হ'লে আনি দিয়ে আৰু তেওঁ মেকআপ কৰি ভাল পায়। গতিকে মহিলাগৰাকীয়ে নিজৰ যিসমূহ মেকআপৰ সামগ্ৰী সেই সামগ্ৰীসমূহ সযতনে ৰাখে। কিন্তু এইখিনিতে কাহিনীটোত এটা টুইষ্ট আহিল যে যিগৰাকী মহিলাই মেকআপ কৰি ভাল পায় তেওঁৰ শাহুৱেকেও মেকআপৰ প্ৰতি আগ্ৰহী। এতিয়া শাহুৱেকে মেকআপ কি ধৰণে কৰিব? শাহুৱেকে মেকআপৰ প্ৰতি যিহেতু আগ্ৰহী, মেকআপ কৰি শাহুৱেকেও ভাল পায়। গতিকে মনে মনে তেওঁ বোৱাৰীৰ ৰুমৰ পৰা মেকআপৰ সামগ্ৰী চুৰ কৰে আৰু মেকআপ কৰিবলৈ আৰম্ভ কৰে। দুই এদিন ঠিকেই আছিল, দুই এদিন শাহুৱেকে তেওঁৰ বোৱাৰীকৰ মেকআপৰ সামগ্ৰী ব্যৱহাৰ কৰিছিল, ঠিকেই আছিল। কিন্তু সদায় প্ৰত্যেকটো দিনতে শাহুৱেকে বোৱাৰীকৰ মেকআপৰ সামগ্ৰী ব্যৱহাৰ কৰিবলৈ ল'লে মনে মনে। আৰু সেই শাহুৱেকগৰাকীয়ে মেকআপ ব্যৱহাৰ কৰে ঘৰত থাকিলেও, ক'ৰবাত ওলাই গ'লেতো পৰে, কিন্তু ঘৰত থাকিলেও মেকআপৰ সামগ্ৰী, বোৱাৰীৰ মেকআপৰ সামগ্ৰী ব্যৱহাৰ কৰি থাকে। গতিকে বোৱাৰীয়েও যিহেতু মেকআপ কৰি ভাল পায়, নিজক সজাই ভাল পায়, গতিকে বোৱাৰীৰ খং উঠাটো স্বাভাৱিক। বোৱাৰীৰ খং উঠিলে, শাহুৱেকৰ প্ৰতি খং উঠিলে, শাহুৱে কিয় মোৰ ভাগৰ মেকআপৰ যিসমূহ সামগ্ৰী বা প্ৰসাধন সামগ্ৰী আছে সেই সামগ্ৰীসমূহ কিয় ব্যৱহাৰ কৰিব, প্ৰশ্ন উত্থাপন কৰিলে মহিলাগৰাকীয়ে। স্বামীক ক'লে এই কথা, নিজৰ শাহুৱেকক ক'লে, ক'লে যে আপুনি মোৰ সামগ্ৰী এনেকৈ ব্যৱহাৰ নকৰিব, এইবিলাক বহুত দামী দামী সামগ্ৰী, গতিকে এই সামগ্ৰীসমূহ আপুনি ব্যৱহাৰ নকৰিব। তাৰ পাছতেই স্বামীৰ নিজৰ মাকক সেইধৰণে বোৱাৰীকে কৰাৰ পাছত স্বামীৰ খং উঠিল, শাহুৱেকৰ খং উঠিল, তৰ্কাতৰ্কি লাগিল, স্বামী আৰু শাহু আৰু বোৱাৰীৰ মাজত তৰ্কাতৰ্কি লাগিল। আৰু এইধৰণেই ঘটনা সংঘটিত গৈ থাকিলে, সদায় মেকআপৰ বাবে কাজিয়া লাগে, বোৱাৰীয়ে বাৰে বাৰে বাধা প্ৰদান কৰে, যদিও শাহুৱে তেওঁলোকৰ মেকআপৰ, শাহুৱে বোৱাৰীয়েকৰ মেকআপৰ সামগ্ৰী ব্যৱহাৰ কৰি থাকে, বাৰে বাৰে বাধা দিয়াৰ পাছতো তেওঁ মেকআপৰ সামগ্ৰী ব্যৱহাৰ কৰি থাকে। গতিকে বোৱাৰী উপায়হীন হ'ল, বোৱাৰী উপায়হীন হৈ থানা পালেগৈ। থানালৈ গ'ল, থানাত গৈ যেতিয়া আৰক্ষীয়ে সুধিছে কিয় আহিছে, যে অভিযোগ দিব আহিছোঁ, এখন এফ আই আৰ দিব আহিছোঁ। আৰক্ষীয়ে ঠিক আছে, আৰক্ষীয়ে পেন ল'লে, কাগজ ল'লে, এফ আই আৰ লিখিবলৈ আৰম্ভ কৰিলে। যেতিয়া আৰক্ষীয়ে সুধিলে কাৰ ওপৰত দিব আৰু কি কাৰণত দিব, তেতিয়া মহিলাগৰাকীয়ে যেতিয়া ক'লে যে মই মোৰ শাহুমাৰ ওপৰত দিম, কাৰণটো হৈছে শাহুমাই মোৰ মেকআপৰ সামগ্ৰী ব্যৱহাৰ কৰে, তেতিয়া আৰক্ষীৰ চকু কপালত উঠিল আৰু আৰক্ষীয়ে ভাবিলে মেকআপৰ বাবেও এই ধৰণৰ কোনোবাই এফ আই আৰ দিব পাৰে নেকি। আৰক্ষীৰ উপায়হীন, আৰক্ষী উপায়হীন হ'ল যদিও আৰক্ষীয়ে দুই পক্ষৰ মাজত তেওঁলোকৰ সমাধান কৰিবৰ বাবে শাহুক মাতি পঠিয়ালে, স্বামীক মাতি পঠিয়ালে, লগত বোৱাৰী আছে, বোৱাৰী শাহু আৰু স্বামী আহিলে। শাহুৱেকক বুজালে, বোৱাৰীকক বুজালে, কিন্তু বোৱাৰীয়ে নুবুজে, বোৱাৰীয়ে তেওঁৰ অভিযোগ উঠাই নলয়। তেওঁ এই মহিলা শাহুৱেকৰ বিৰুদ্ধে তেওঁ অভিযোগ কৰিছে যে মোৰ মেকআপৰ সামগ্ৰী ব্যৱহাৰ কৰে আৰু মই যদি বাধা প্ৰদান কৰোঁ মোক গালি গালাজ দিয়ে, আৰু এই কথাটো অভিযোগ উত্থাপন কৰিছে যে কেতিয়াবা মোক শাহু আৰু স্বামীয়ে মিলি মোক মাৰপিট কৰে, কেৱল মই অভিযোগ কৰাৰ বাবে, নিষেধাজ্ঞা দিয়াৰ বাবে, মোক মেকআপ মোৰ সামগ্ৰীসমূহ ব্যৱহাৰ নকৰিবলৈ কোৱাৰ বাবে মোক কেতিয়াবা মাৰ ধৰ কৰে। গতিকে নিশ্চয়কৈ এটা আজব ঘটনা, আৰু এই ঘটনাই এতিয়া জোকাৰি গৈছে, এই ঘটনাই এতিয়া আচলতে চঞ্চল্যৰ সৃষ্টি কৰিছে, আৰক্ষীও হতভম্ব হৈছে যে কি হৈছে এয়া,
শাহু বোৱাৰীৰ কাজিয়া আমি শুনিবলৈ পাওঁ, ভিন্নতা কাৰণত লাগে কাজিয়া, কিন্তু মেকআপৰ বাবে এইধৰণে কাজিয়া হোৱাটো আচলতে আমি হয়তো প্ৰথমবাৰ শুনিছোঁ, আৰু মেকআপৰ বাবে শাহু বোৱাৰীৰ কাজিয়া হোৱাৰ ঘটনা প্ৰথমবাৰ শুনিছোঁ। গতিকে আৰক্ষী আচৰিত হ'ল আৰু আগ্ৰাত এই ঘটনা সংঘটিত হৈছে, আগ্ৰাৰ এটি পৰিয়ালত এই ঘটনা সংঘটিত হৈছে, আৰু আগ্ৰাৰ আৰক্ষীয়ে এতিয়া উপায়হীন হৈছে, কলৈ যাব কি কৰিব। তাৰপিছত আৰক্ষীয়ে বুজালে, বুজোৱাৰ পিছত নুবুজে, মহিলাগৰাকীয়ে নুবুজে, মহিলাগৰাকীয়ে কয় আপুনি বুজাই দিব, ঠিকে আছে, ঘৰলৈ যোৱাৰ পিছত আকৌ পুনৰ সেই ঘটনাই সংঘটিত হ'ব, গতিকে মোৰ শাহুমাক এৰেষ্ট কৰক। আৰক্ষীয়ে এতিয়া কি কৰিব, আৰক্ষীয়ে তথাপিও বুজালে আৰু অৱশেষত এই যি মেকআপৰ বাবে যি কাজিয়া, এই কাজিয়া অন্ত কিন্তু নপৰিল। আৰক্ষীয়ে একো ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰিলে, আপোনালোকৰ পৰিয়ালকেন্দ্ৰিক সমস্যা, গতিকে আপোনালোকে নিজে সমাধান কৰক, দুয়োপক্ষই বুজা পৰা কৰক, কিন্তু এই ধৰণে এই মেকআপৰ বাবে এই কাজিয়াৰ বাবে এই ধৰণে অভিযোগ দিয়াটো ইমান উচিত নহয়, আৰক্ষী চকীলৈ আহি এফ আই আৰ দিয়াটো ইমান উচিত নহয়, এই ধৰণে আৰক্ষীয়ে মন্তব্য কৰিলে। তাৰপিছত মহিলাগৰাকী কি কৰিলে, নিজৰ মাকৰ ঘৰলৈ গুচি গ'ল, আৰু প্ৰায় দুমাহ ধৰি নিজৰ মাকৰ ঘৰত এই মহিলাগৰাকী আছে বুলি জানিব পৰা গৈছে, আৰু যেতিয়ালৈকে আৰক্ষীয়ে বিহিত ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়ালৈকে সেই মহিলাগৰাকী স্বামীৰ গৃহলৈ নাযাওঁ বুলিও প্ৰতিশ্ৰুতিবদ্ধ। গতিকে মেকআপৰ বাবে এখন সংসাৰ এই ধৰণেই ভাগিবলৈ আগবাঢ়িছে। শাহু বোৱাৰীৰ মাজত কাজিয়া আমি শুনিছোঁ, কিন্তু মেকআপৰ বাবে যিখন কাজিয়া সংঘটিত হ'ল সেই কাজিয়াখনে কিন্তু নিশ্চয়কৈ আপোনাৰ চকু কপালত উঠি তুলিছে, আৰু মেকআপ ভালপোৱাসকলে নিজৰ সামগ্ৰী নিজৰ লগত ৰাখক, নিজে আপুনি যদি ভাল পায় নিজৰ সামগ্ৰী ব্যৱহাৰ কৰক, বেলেগৰ পৰা সামগ্ৰী নল'ব। দেখিছেই কি হৈছে, দেশত এই ধৰণৰ ঘটনা সংঘটিত হ'বলৈ আৰম্ভ কৰিছে, আৰু মেকআপৰ বাবে শাহু বোৱাৰীৰ মাজত এই ধৰণেই এখন কাজিয়াই এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। ধন্যবাদ।